মানুহে হাঁহিছিল মই কান্দিছিলো কাৰণ তৃতীয় লিংগ চাওক কেনেকৈ স্বপ্নাদেৰ জীৱন কাহিনী সলনি হৈ গ'ল জীৱন সলনি হ'ল স্বপ্নামণ্ডলৰ সন্মান সহকারে জিয়াই থকার অধিকার লাভ করলে তেও আমার গুরুর সাথে ফোন আইছিল মানে গুরুক মানে কইছে যে যিমান কিটি মানে বঙাইগাঁও ডিস্ট্রিক্ট আছে থার্ড জেন্ডার সিহঁতক সবকে লই পেলাই ডিস্ট্রিক্ট মানে আহিব লাগে একটা মিটিং পাতা আছে তো সেই মিটিংত ময়ও আছিল অবস্থিত তো সেই মিটিংৰ পৰা মানে লিঙ্গ পরিবর্তন করে গাঁলৈ যেতিয়া উভতি আহে তেওঁক মানুহে মাত বোল করা বন্ধ করে নিঃসঙ্গ হৈ পৰিছিল স্বপ্নমণ্ডল মজাক ফুটি করেছিল সিহঁতো মানে মোৰ লগত কথা পাতা নাছিল যেতিয়া মই জেন্ডাৰটো চেঞ্জ কৰিছোঁ চেঞ্জ কৰি পেলাই যেতিয়া গাঁৱত আহিছিলোঁ যেতিয়া মই কলেজত গৈছিলোঁ তেতিয়া মানে বহুতে মানে মোৰ মানে বন্ধু বান্ধৱী মানে একো নাছিলে তো মানে যিকোনো মানে মানুহৰ লগত যদি যদি যিকোনো মানে আমাৰ ফ্ৰেণ্ডহঁতৰ লগত মই যদি ঘূৰি ফুৰিছোঁ ল'ৰাৰ লগত ঘূৰিছোঁ ছোৱালীবিলাক মানে বেলেগ ল'ৰা আহি পেলাই এজনে কৈছে যে কি হাফ লেডিজ লগত লৈ ঘূৰি আছোঁ মই মানে স্কুল কলেজ বাদ এৰি পেলাই তেতিয়া মই মানে বাহিৰত গুচি গ'লোঁ দিল্লীত দিল্লীত যোৱাৰ পিছত আমাৰ মানে থাৰ্ড জেণ্ডাৰ কমিউনিটি মানে মানুহৰ লগত মানে মানে যোগদান দি পেলাই তাৰপিছত সিহঁতে মানে মোক দিল্লীৰ যিবিলাক থাৰ্ড জেণ্ডাৰ আছিল সিহঁতে মোক বহুত ছাপৰ্ট কৰিছে সিহঁতৰ লগত থাকি সিহঁতে মোক ট্ৰেইনত পঠাইছিলে ট্ৰেইনত কালেকশ্যন কৰিবলৈ তো ট্ৰেইনত কালেকশ্যন মই দুই বছৰ কৰিছিলোঁ ইয়াতে মানে মই বঙাইগাঁও দিল্লীৰ পৰা বঙাইগাঁৱত আহোঁতে আহি মানে একমাহ মানে ইয়াতে মানে কালেকশ্যন কৰিয়ে থাকোঁতে হঠাৎকৈ মানে একদিন আমাৰ এডভকেটৰ বিধান বৰা গুৱাহাটীৰ পৰা আহিছিলে আহি পেলাই মানে আমাক মানে ফোন কৰিছিলে আমাৰ মানে আমাৰ মাজত মানে গুৰু মানে মানুহ আমি আমাৰ গুৰুৰ ওচৰত ফোন আহিছিলে মানে গুৰুক মানে কৈছে যে যিমান কিটি মানে বঙাইগাঁও ডিষ্ট্ৰিক্টত আছে থাৰ্ড জেণ্ডাৰ সিহঁতক সবকে লৈ পেলাই ডিষ্ট্ৰিক্টত মানে আহিব লাগে এটা মিটিং পতা আছে তো সেইটো মিটিঙত ময়ো আছিলোঁ অৱস্থিত তো সেইটো মিটিঙৰ পৰাই মানে সবকে মানে সোধা আছিলে কি কি সমস্যা আছে সেইটো মিটিঙত তেতিয়া মই ক'লোঁ যে এনেকুৱা এনেকুৱা সমস্যাখিনি কোৱাৰ পিছত মানে মোক মানে সবে আর ভালদরে প্রশ্ন করলে মোৰ পড়া শুনা সুধিছিলে মই কৈছোঁ মই মেট্রিক পাস কৰিছোঁ তো সেইটো শুনি পেলাই মোক পিছদিনা আকৌ মানে মোক আহিব দিছিলে ইয়াত তো সেইটো কাম মই কৰি আছোঁ কৰি পেলাই মানে মই বুজি পাইছোঁ এতিয়া আর কামটো কৰি মানে মোৰ বহুত ভালো লাগিছে মোৰ সমাজৰ মানুহে মোৰ গাঁৱৰ মানুহে আগত মোক একসেপ্ট কৰা নাছিল একসেপ্ট কৰা মানে বেলেগ ধৰণৰ মানে আছিলে যিহেতু মানে সৰু কালত যিহেতু লগত মানে কথা পাতিছিলোঁ খেল ধেমালি কৰিছিলোঁ বা মজাক ফুটি কৰিছিলোঁ সিহঁতো মানে মোৰ লগত কথা পাতা নাছিলে যেতিয়া মই জেণ্ডাৰটো চেঞ্জ কৰিছোঁ চেঞ্জ কৰি পেলাই যেতিয়া গাঁৱত আহিছিলোঁ সেইটো সময়ত মানে মানে মোৰ লগত কোনো মানে কথা পাতা নাছিলে এতিয়া যেতিয়া মোক মানে কোৰ্টত চাকৰিটো দিয়া হৈছে কামটো দিয়া হৈছে তাৰপিছত মানে মই গাঁৱত যোৱাৰ পিছত মানে দুই একজনে মানে এতিয়া কথা পাতে আমাৰ ইয়াৰ পৰা মানে কোৰ্টৰ পৰা মানে ছাৰে মানে এটা আমাৰ ইকৰাবাৰীতে মানে 20 তাৰিখত মানে মিটিং পাতিছিলে বিনামূলীয়া আইন সজাগতাৰ এটা মিটিং পাতিছিলে সেইটো মিটিং হোৱাৰ পিছত এতিয়া মানে বহুত মানুহে মোক একচেপ্ট কৰে মানে গাঁৱৰ মানে চবেই এতিয়া আজিকালি মোৰ দেউতাই মানে মোৰ লগত কথা পাতে ভালদৰে কথা পাতে এতিয়া একচেপ্ট কৰিছে গাঁৱৰ মানুহে কোনো এটা সমস্যা লৈ মোৰ ওচৰত আহে এতিয়া মোৰ বহুত ভাল লাগে মই একেবাৰে যিটো বজাৰ আছে সেইটো বজাৰত যেতিয়া মই থিয় হওঁ বহুতে মানে আগবাঢ়ি আহে মানে ডাঙৰ ডাঙৰ মানুহ মই মানে অনুভৱ কৰা নাছিলোঁ কেতিয়াও মানে এইবিলাক মানুহে মোৰ লগত কথা পাতিব বুলি লিংগ যিয়েই নহওক মানুহ মানুহেই সমাজত মূৰ তুলি জীয়াই থকাৰ অধিকাৰ তেওঁৰো আছে আজি স্বপ্নমণ্ডলক সকলোৱে সন্মান কৰে কিয়নো পোনপ্ৰথমবাৰৰ বাবে বঙাইগাঁও আদালত চৌহদত জিলা আইন সেৱা প্ৰাধিকাৰী কাৰ্যালয়ত অৰ্ধ আইনী স্বেচ্ছাসেৱক হিচাপে নিযুক্তি লাভ কৰে স্বপ্নমণ্ডলে বঙাইগাঁও জিলা আইন সেৱা প্ৰাধিকৰণ সচিব তৰুণ দেৰ এই পদক্ষেপ সঁচাই প্ৰশংসনীয় বঙাইগাঁৱৰ পৰা উত্তম কুমাৰ বৰ্মনৰ ৰিপৰ্ট টাইম 8